ইয়াত ডিৰক মাইকী আৰু 3জনী বিক্ৰী কৰিবলৈ আছে। তাৰপৰা হেমশ্বেয়াৰজনী আছে। যদি কাৰোবাক লাগে সোনকালে যোগাযোগ কৰিব পাৰে। বাকীখিনি পোৱালি দিয়া হৈ গ'ল। ইয়াত অকলে 3জনী আছে। ডিৰক 3জনী আৰু হেমশ্বেয়াৰজনী আছে। কাৰোবাক লাগিলে যোগাযোগ কৰিব পাৰে। তাৰপৰা ইয়াত আছে আপোনাৰ এইটো ক'লা, যদি কাৰোবাক ক'লা বৰ লাগে, বৰ কাৰণে বৰ ধুনীয়া পোৱালি এটা আছে। এইটো হেমশ্বেয়াৰ। হেমশ্বেয়াৰ মানে ডিৰকৰ লগত ক্ৰছ হয়। এই সম্পূৰ্ণ ব্লেক হয়, ক্লাছবিলাকৰ লিখা হ'ব। ইয়াক যদি কাৰোবাক যদি লাগে, ভাল ধুনীয়া বৰ হ'ব। এটা বডি ৱেইট 13 কেজিমান হ'ব। বাবে মাইকীজনী বা মতা এটা বুকিং আছে, এনেই আহি নাই। আপোনাৰ এইটো আছে, এইটো বৰ কাৰণে বৰ ধুনীয়া বৰ হ'ব। গোটেই ফিগাৰটো ডিৰকৰ আছে। ইয়াৰ কাৰোবাক লাগিলে যোগাযোগ কৰিব পাৰে। যদি ক'লা বৰ লাগে, মই নম্বৰটো দি দিম স্ক্ৰীণতে, যোগাযোগ কৰিব পাৰে।